অভিমানবোৰ এনেকৈয়ে থমকি ৰয় ভাল লগাজনৰ অপ্ৰিয় কথাবোৰেই জানো অভিমান নহয় আকাশৰ বিশালতা আছে বাবে হয়তো শূন্যতাই তাত বিৰাজ কৰে ময়ো বাৰু শূন্যতাৰ দৰে ওলমি আছো নেকি মোৰ মনৰ আবেগত নুবুজিলো আজিও আকাশৰ বিশালতাৰ দৰে তোমাৰ মনৰ পৰিধি মই যে লিখা তোমালৈ হাই বুলি মেছেজটোৰ তলত তোমাৰ এটা মেছেজে পূৰণ হ'বনে কেতিয়াবা এতিয়া মাথো এটা মেছেজৰ অপেক্ষাতে হয় মোৰ দিনটোৰ সমাপ্তি তথাপিও বাটছোৱাৰ আমি যে সুকীয়া পলনপলবোৰ এনেদৰে দিন প্ৰতিদিন হৈ বাগৰক যেন অৱসান নহওক একপক্ষ ভাল পোৱা মোৰ